হেল্ল' এভৰি ওৱান, মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ চেনেলৰ জৰিয়তে দেখুৱাব ওলাইছোঁ মোৰ ভাল লগা এটা গীতাৱলী আৰু ৰবি শৰ্মাৰ এটা ধুনীয়া ফটোশ্বুট আৰু ভিডিঅ' ভাইৰেল হৈছিল। আহকচোন চাওঁ সেই ফটোশ্বুট ফটোকেইখন আৰু ভাইৰেল হোৱা ভিডিঅ'টো। আশা কৰোঁ আপোনালোকে ভাল পাব, আৰু যদি ভাল পায় তেতিয়াহ'লে লাইক এটা কৰিব। আৰু মোৰ চেনেল যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষতে থকা বেল আইকনটো হিট কৰি দিব, তেতিয়াহ'লে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে আগতীয়াকৈ পাব। আৰু কমেণ্ট বক্সত কেনেকুৱা লাগিছে জনাব। ৰূপৰে দলিচা তোক পাৰি দিব নোৱাৰো, চকুৰ ভাষাৰে তোৰ জবন ধৰিব খোজো। অ তই আগু নে ফাগু নে বহাগৰে গান, বুকুত পোৱালি কেঁচা প্ৰীতিৰে বান। আশা কৰিলোঁ মোৰ চেনেলটো আগবঢ়াই নিয়াত সহায় কৰিব, আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।